welcome. আজি আপোনালোকক লৈ যাম গুৱাহাটীৰ আমিনগড় থকা বীৰ চিলাৰাই পাৰ্ক আৰু আমিনগড়তে থকা খেলৰ ষ্টেডিয়ামলৈ লৈ যাম। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আমিনগড় পাহাড়ৰ মাজেৰে গৈ আছোঁ, বলক। আহি পালোঁ, এতিয়া ইয়াত নামিব লাগিব। চেকপষ্টত আহি নামিলোঁ, এতিয়া সেইপিনে আছে উদ্যানখন, তালৈ যাম বলক। এইখনেই বীৰ চিলাৰাই উদ্যান। আমি হাইৰোডেৰে বাছেৰে গৈ থাকোঁতে এইখন উদ্যান দেখা পাওঁ। এতিয়া উদ্যানখন ওচৰৰ পৰা চাওঁ। সেইটো বীৰ চিলাৰাইৰ মূৰ্তি, কোচ ৰজা নৰনাৰায়ণৰ ভায়েক আছিল চিলাৰাই। গেটখন মানে তলা মাৰি থোৱা আছে, সেয়েহে ভিতৰত সোমাব নোৱাৰিম, বাহিৰৰ পৰাই চাম। তেখেত পৰম জ্ঞানী পুৰুষ আছিল আৰু কলা সাহিত্য সংস্কৃতিৰ প্ৰতিও আগ্ৰহী আছিল। তেখেত কোচ ৰাজ্যৰ সেনাপতি আৰু সুদক্ষ বীৰ যোদ্ধা আছিল। সেইপিনে এইটো ৰাস্তাৰে গ'লে নলবাৰী হাজো পোৱা যায়। এতিয়া আমিনগড় থকা খেলৰ ষ্টেডিয়ামখন চাবলৈ যাম, বলক। এইপিনে এইটো ৰাস্তাৰে যাব লাগিব, আহক। সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজেৰে গৈ আছোঁ, দুয়োপিনে গছ গছনি আছে, চাওক। আৰু এইপিনে এইটো কাষত বিলো আছে আৰু ষ্টেডিয়ামখন হৈছে সেইখন। সেইখন দেখা পাইছে, এইখন ষ্টেডিয়াম। ইয়াত অসমৰ গৌৰৱ লাচিত বৰফুকনৰ কথা লিখা আছে আৰু এইফালে ফুলৰ বাগিচা, পাৰ্ক, এইপিনে বিলখন আছে। ঠাইখিনি প্ৰাকৃতিক পৰিৱেশেৰে পৰিপূৰ্ণ হৈছে, চাওক। এইপিনে এইখন ক্ৰিকেট গ্ৰাউণ্ডো আছে, চাওক। ভাৰতীয় ক্ৰিকেট কণ্ট্ৰল বৰ্ডৰ দ্বাৰা সমৰ্থিত এইখন ক্ৰিকেট পিটছ। সেইফালে খেলৰ আৰু এখন ষ্টেডিয়াম আছে। সকলো ফালৰ পৰাই ঠাইখিনি পাহাৰেৰে আবৃত হৈ আছে। আমিনগড়ৰ পৰা আহিলোঁ, এতিয়া গুৱাহাটীৰ ভিতৰলৈ গৈ আছোঁ।
শৰাইঘাট দলঙৰ ওপৰেদি টেম্পৰে গৈ আছোঁ।